নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৰে ভাল আৰু মোৰো ভাল। আজি এটা বিৰাট ধুনীয়া ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ আৰু ইমানখিনি মোক মৰম দিয়াৰ বাবে বহুত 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 ধন্যবাদ জনাইছোঁ আৰু আপোনালোকৰ মৰম পায়ে মই এনেকৈ আগুৱাই গৈ আছোঁ। ঠিক আছে, আজি ভিডিঅ'টো এনেকুৱা ধৰণৰ, মই মানে কমিউনিটি টেবত এটা পোষ্ট দিছিলোঁ যে মই এটা কিউ এন এ কুৱেশ্যন, মানে কিউ এন এ ভিডিঅ' এটা দিম বুলি। আৰু কিউ এন এ মানে সকলোৱে জানে, কুৱেশ্যন আনচাৰ ভিডিঅ'। তো মই এটা পোষ্ট দিছিলোঁ যে আপোনালোকক কিবা সুধিবলগীয়া থাকিলে সুধিব পাৰে বুলি, আৰু তাত বহুতটা কমেণ্ট আহিছে আৰু সেইখিনি আপোনালোকক এতিয়া ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। আৰু এইটো মোৰ ছেকেণ্ড কিউ এন এ ভিডিঅ' হয় আৰু আগলৈও আহি থাকিব এনেকুৱা ধৰণৰ ভিডিঅ'। যোৱাটো ভিডিঅ'ত ইমানখিনি মৰম দিছে আপোনালোকে, তাৰ কাৰণে বহুত বহুত ধন্যবাদ জনাইছোঁ, মানে যোৱাটো কিউ এন এ ভিডিঅ'ত। আৰু লাষ্ট মই যেতিয়া আপোনালোকক অদ্ভুত চশমাযোৰ বিষয়ে দেখাই আছিলোঁ, সেইটো ভিডিঅ'টো ইমানখিনি মৰম দিয়াৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ। থেংক ইউ ছ' মাছ। এতিয়া আহকচোন কমেণ্টকেইটা পঢ়ো। এইটো বাবাৰ ফোন হয় আৰু ফোনটো লৈ লৈছোঁ। আৰু এতিয়া মই যোনটো কুৱেশ্যন পঢ়িব লৈছোঁ, সেই কুৱেশ্যনটো কেইদিনমান আগৰ হয়, মানে লাষ্ট যেতিয়া মই কিউ এন এ ভিডিঅ' দিছিলোঁ তেতিয়াই, মানে তেতিয়া সেই পোষ্ট কি সেই ভিডিঅ'টো দিওঁতে তাতে এটা কমেণ্ট আহিছিল যে কোনে দিছে কৈ লৈছোঁ, ড্ৰিমছ অসম 6722 দাদাজনে প্ৰশ্ন কৰিছে যে মোৰ প্ৰশ্ন হ'ল আপোনাৰ ভাল নামটো কি। নমস্কাৰ, হয় দাদা, মোৰ নামটো শ্ৰীমতী সম্প্ৰীতি শইকীয়া। আৰু নেক্সট কুৱেশ্যনটো হৈছে, এইটো একচুৱেলি কুৱেশ্যন নহয়, এইটো এটা কমেণ্ট আহিছে, গণেশ মিছন 2747 ভাইটিজনে সুধিছে যে আপোনাৰ ভিডিঅ' চাই ভাল লাগে, চৰি কৈছে যে আপোনাৰ ভিডিঅ' চাই ভাল লাগে। থেংক ইউ ছ' মাছ ভাইটি। নেক্সট কুৱেশ্যনটো সুধিছে জে পি ইজ লগিং 3017 টিচাৰ হোৱাৰ এক্সপিৰিয়েঞ্চটো কেনেকুৱা। এইটো এটা বিৰাট ধুনীয়া কুৱেশ্যন সুধিলা তুমি। আৰু টিচাৰ হোৱাৰ এক্সপিৰিয়েঞ্চটো কি ক'ম, বৰ এটা বেলেগ এটা অভিজ্ঞতা হৈছে 2023 তোমাৰ আগষ্ট মাহৰ পৰা। তেতিয়াও ভবা নাছিলোঁ যে এইটো প্ৰফেশ্যনত যাম বুলি, আৰু কিমান দিনলৈ যাম সেইটোও নাজানো, কাৰণ টিচিং লাইনত মোৰ একো ইণ্টাৰেষ্ট নাই। বাট যেতিয়াৰ পৰাই মই এই স্কুলখনত জইন কৰিলোঁ, তেতিয়াৰ পৰাই মোৰ মাইণ্ডছেটটো অলপ সলনি হৈ গৈছে। ইমানেই বেছি মৰম, ইমানেই বেছি সন্মান, ইমানেই বেছি মানে আদৰ পাইছোঁ ক'ব পাৰোঁ। প্লাছ মই মোৰ 100% দিবলৈ ট্ৰাই কৰিছোঁ আৰু ষ্টুডেণ্টখিনিও বুজিবলৈ ট্ৰাই কৰে, ক্লাছত যি যি বুজাওঁ সিহঁতেও খুব ধুনীয়াকৈ আগ্ৰহেৰে শুনে, সেয়াই বহুত ভাল লাগে। আৰু এইখন স্কুলত ক্লাছ 6ৰ পৰা একদম 12লৈকে আছে, মানে হায়াৰ ছেকেণ্ডেৰী লেভেলটো আছে। আৰু সিহঁতৰ মৰমবোৰ পাই মই সঁচাকৈ নিজকে বহুত সৌভাগ্যৱান বুলি ভাবোঁ। আৰু ভগৱানৰ আশীৰ্বাদ যিহেতু আছেই মোৰ লগত সদায়, আৰু তেখেতৰ আশীৰ্বাদ আছে, আৰু তেখেতৰ ইমানখিনি আশীৰ্বাদ থকাৰ বাবেই চাগে মই আজি ইমানখিনি পাবলৈ, ইমানখিনি মৰম, ইমানখিনি চেনেহ পাবলৈ সক্ষম হৈছোঁ। নেক্সট কুৱেশ্যনটো কুৱেশ্যন নহয়, এইটো এটা কমেণ্ট আহিছে, গণমাণী পেগু 508 QT। থেংক ইউ দাদা। আৰু নেক্সট কমেণ্টটো এটা ইমজি এটা দিছে, এক্সপ্ল'ৰ জাবাম 7977। থেংক ইউ ছ' মাছ। নেক্সট এটা বহুত ধুনীয়া কুৱেশ্যন আহিছে, এইটো কুৱেশ্যন পাই ভাল লাগিছে দেই, কেনেকৈ খীণাইছা, ইমান শকত আছিলা, বহুত খীণালা। থেংক ইউ ছ' মাছ। কেনেকৈ খীণাইছা মানে, প্ৰথম কথা হৈছে মই ৰাতিপুৱা শুই উঠিয়ে আপোনাৰ নেমু, মৌজোল আৰু কুহুমীয়া গৰম পানী খাওঁ। তাৰপিছত মই দিনত খুব বেছি পানী খাওঁ, আৰু বহুদিন মই ফাষ্টফুড খোৱা নাই, মানে এইবোৰ চাওমিন, ফ্ৰাইড ৰাইচ এইবোৰ বহুদিন মই খোৱা নাই, সেইকাৰণে চাগে অকণমান কমিছে আগতকৈ। আৰু সেয়াই আৰু কিনো ক'ম, আচলতে কোনোবাই তুমি বহুত খীণাইছা বুলি ক'লে মানে তুমি বহুত সন্তুষ্ট পাওঁ। হ'ব দে, এতিয়া খীণাইছোঁ কাৰণ ৰাতিপুৱা শুই উঠি, মানে সোনকালে শুই উঠি স্কুল যাবলগীয়া হৈছে, যে সেইটো এটা কাৰণ হয়। এক্সাৰচাইজ কৰিম কৰিম বুলি ভাবোঁতেই গৈছে, সময়ে নাই মিলা, স্কুলৰ পৰা আহি ভাগৰ লাগে, ৰাতিপুৱা আকৌ সোনকালে উঠিব নোৱাৰোঁ, 6টা বজাত যেন তেন উঠি পেলাই স্কুললৈ যাওঁ। আৰু সেয়াই টাইম পালে এতিয়া এক্সাৰচাইজো কৰোঁ মাজে মাজে, এতিয়াও ৰেগুলাৰ হোৱা নাই। নেক্সট কুৱেশ্যনটো পঢ়িছোঁ, এইটো হেৰি এটা কমেণ্ট আহিছে, নৱ এডিট দাদাজনে দিছে যে বৰ ধুনীয়া লাগিছে অ', থেংক ইউ। ঋতুৰাজ বৰুৱাই দিছে, ইউ আৰ লুকিং চ' ফ্ৰেণ্ডলি এণ্ড লাভলি, থেংক ইউ ছ' মাছ। আৰু নেক্সট মোৰ লগৰ উত্তমে দিছে, উত্তম শইকীয়া 7341 দিছে, ডেইলি ব্লগ দি যোৱা আৰু লগতে ৰেচিপি ভিডিঅ'। অঁ, ডেইলি ব্লগটো দিবলৈ ট্ৰাই কৰি আছোঁ বাৰু,
হাকপাতপা নহয় কিবা কিবি ইনফৰমেটিভ ভিডিও আপোনালোকৰ মাজলৈ লৈ আহিম আৰু ৰেচিপি ভিডিও দিব লাগিব দিম বাৰু দিয়া উত্তৰ নেক্সট কুৱেশ্যনটো থানেশ্বৰ বসুমতাৰী 7749 দিছে আপোনাৰ ড্ৰিম কি অ' বেলেগ এটা কুৱেশ্যন সুধিলা দেই সৰুতেতো ড্ৰিম এটা আছিলে সৰুতে মই ডক্টৰ হ'ম মই ইঞ্জিনিয়াৰ হ'ম সেইটোৱে আছিলে ড্ৰিম এতিয়া ভাবিছোঁ এটা ভাল চাকৰি ভালকৈ এষ্টাব্লিছ হোৱা এটা মন সেয়াই মোৰ সপোন আৰু নাজানো কিমানখিনি কি পাবলৈ গৈ আছোঁ বা কি পাম কিন্তু নিজৰ একদম বেষ্ট দিবলৈ চেষ্টা কৰি আছোঁ সেয়াই আৰু মই এটা ভাল কুৱেশ্যন সোধাৰ বাবে ধন্যবাদ আৰু এটা কুৱেশ্যন আহিছে ইউজাৰ EN9V7ASX1K এইটো নামটো চাবলৈ নহ'ল এইটো আপুনি কি খাই ভাল পায় আপুনি কি খাই ভাল পায় আৰু কাৰ বাইক ড্ৰিম কি মই কি খাই ভাল পাওঁ মইতো মা প্ৰথম কথা হ'ল মই মাৰ হাতেৰে বনোৱা খাদ্য খাই খুব ভাল পাওঁ আৰু মানে সব ঘৰুৱা খাদ্য আৰু আজিকালিতো সব ঘৰুৱা খাদ্যই ভাল লাগে এই কৰোণা যোৱাৰ পৰা বেছি আগতে কিন্তু বহুত খোৱা হ'ল দেই এইবিলাক ফাষ্টফুডবিলাক বহুত খালোঁ কিন্তু মাৰ হাতেৰে বনোৱা খাদ্য খাই ভাল লাগে যেনে ধৰি লোৱা তোমাৰ হাঁহৰ মাংস গাহৰি মাংসটো আছেই আৰু বাহিৰা বস্তু বুলি ক'বলৈ গ'লে মোৰ ম'ম' খুব বেছি ভাল পাওঁ ম'ম' খাই সেয়াই আৰু মিঠাইও ভাল লাগে দেই মিঠাই কিন্তু বহুদিন খোৱা নাই বাৰু বহুত গেপ পৰি যায় মিঠাই খাওঁ বুলি ভাবিলে তেও লালমোহন খাই বহুত ভাল লাগে আৰু মই ফুচকা খাই খুব বেছি ভাল পাওঁ আৰু মোৰ ড্ৰিম বাইক বা ড্ৰিম কাৰ কি সেইখিনি এতিয়া ক'ব বিচাৰিছোঁ মই চবতকৈ ভাল পোৱা গাড়ীখন হৈছে আমাৰ ঘৰৰ ইয়নখন 2012-13 লৈছিলে আৰু প্ৰায় এতিয়া 10 বছৰ হৈ গৈছে গাড়ীখনৰ আৰু সেইখনে মোৰ আটাইতকৈ প্ৰিয় ড্ৰিম বুলি ক'বলৈ নাযাওঁ বাৰু প্ৰথমতো সেইখনৰ কথা ক'বই লাগিব সেইখন সদায় প্ৰিয় হৈ থাকিব নেক্সট মই মোৰ বেলেগ গাড়ী বুলি ক'বলৈ গ'লে তোমাৰ মাৰ্চিডিজ ভাল লাগে আৰু থাৰখন ভাল লাগে কানিষ্কা লগ 2686 বাজনীয়ে সুধিছে যে তোমাৰ বাৰ্থডে কেতিয়া বা মোৰ বাৰ্থডে 6 ডিচেম্বৰত হয় আৰু আহি আছে বেছিদিন নাই বাৰ্থডে আহিলেতো বহুত ভাল লাগি থাকে মনটো যিমানেই ডাঙৰ নহওক সঁচাকৈ বাৰ্থডেটো মানে বহুত স্পেচিয়েল ফিল কৰোঁ নিজকে আৰু একদম শেহতীয়া কুৱেশ্যনটো হৈছে আপোনালোকৰ ঘৰত কোন কোন আছে আৰু এই কুৱেশ্যনটো সুধিছে DP22Vlogs123 দাদা আমাৰ ঘৰত মা বাবা বাইদেউ দুজনী আছিলে বিয়া হ'ল দাদা বৌ আৰু মই আৰু দাদা বৌ এতিয়া কৰ্মসূত্ৰে বেলেগ জেগাত থাকে আৰু আমাৰ বৌৰ ঘৰ লখিমপুৰত হয় আৰু দাদা এতিয়া কৰ্মসূত্ৰে বিহপুৰীয়াত থাকে তাৰপিছত মোৰ ডাঙৰ বা বৰদলনীলৈ বিয়া হৈছে আৰু সৰু বা বিহপুৰীয়ালৈ বিয়া হৈছে কিন্তু দূৰ চাকৰি ইয়াত যিহেতু সেইকাৰণে সৰু বাহঁতে ধেমাজিতে এতিয়া মাটি বাৰী কিনিলে ইয়াতে থাকে আৰু মোৰ দুজনী ভাগিন আছে সিহঁতক চাগে আপুনি চাগে কিছুমান ব্লগত দেখিয়ে থাকে আৰু সেয়াই আছিল আজি Q&A ভিডিঅ' আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু যদি আপোনালোকক কিবা সুধিবলগীয়া আছে তেন্তে মই এনেকৈ আকৌ পোষ্ট কৰিম আপোনালোকে সুধিব ঠিক আছে তেনেহ'লে আজি যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব কৰি দি কিনাৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আগলৈ নতুন নতুন ব্লগ ভিডিঅ'জ আপোনালোকৰ মাজলৈ লৈ আহিম আজিলৈ আহিছোঁ ধন্যবাদ